মাঝে রাজা হয়তো ব্রত খঙ্গেশ্বরে পাত্র মন্ত্রী দেখিতে ভীত আরে খঙ্গেশ্বরে পাত্র মন্ত্রী দেখিতে পাইলা গয়া গভি হরি হরি বুলা মহামান্য মন্ত্রীবর মহারাজ পৃথিবীর ধর্মের প্রভাব দিনক দিনে লোপ ধরিছে অধমর আগমন যেন হয় অনুমান মহারাজ পিতামোর প্রিয়বতর কথা অনুধাবন কৰি পৰিছে মনত সত্যৰ যুগৰ শেষত হ'ব মৎস্য অৱতাৰ পৃথিবীত হ'ব একে মহাপ্ৰলয় মহাসাগৰৰ জলধাৰাই ডুবাব সমগ্ৰ পৃথিৱী মহারাজ নাথাকিব একো গছ লতা জীৱ জন্তু তৰু তৃণ আদি সেই হেতু পৃথিৱীত ধৰ্মৰ প্ৰভাৱ লোপ পাব ধৰিছে মহারাজ নহয় জানো মন্ত্ৰীবৰ সঁচা কথা মহারাজ শুনক মহারাজ আপনার পিতৃ মহাধার্মিক মহাজ্ঞানী তেওঁ কৈছিল অনতি পলমে এই ৰাজ্যত মহাপ্ৰলয়ৰ সূচনা হ'ব গতিকে মহারাজ সেই দিনলৈ আৰু বেছি দিন নাই মহারাজ আপুনি তাৰ বাবে চিন্তা নকৰিব শ্রী হরিক একান্ত মনে কৰক আৰাধনা সেই কথা সঁচা মন্ত্ৰীবৰ মহারাজ ভগৱানৰ বাহিৰে আমাক কোনেও একো কৰিব নোৱাৰে হয় মহারাজ সত্যত ব্ৰতী হৈ থকাৰ বাবে স্বয়ং ভগৱানে মোকেই পৃথিৱীৰ জ্যেষ্ঠ ৰাজেশ্বৰ বুলি স্বীকাৰ কৰি এই জম্বুদ্বীপ দিছিল উপহাৰ মহারাজ সেয়ে ঋষি মুনিসকলক মাতি আনি এই বিষয়ে আলোচনা কৰিব লাগে মহারাজ ঋষি মুনিসকলৰ কোনো নাই প্ৰয়োজন আপোনাৰ পিতৃ প্ৰিয়ৱতে কৈছিল এই ৰাজ্যত যেতিয়াই মহা অমংগলে দেখা দিব তেতিয়া একান্ত মনে শ্রী হরিক আরাধনা করিলে শ্রী হরি হৃদয়স্থিত হই আমাকে করিব উদ্ধার গতিকে মহারাজ শ্রী হরিক একান্ত মনে আরাধনা করাই আমার উত্তম উপায় সঁচা কথা মন্ত্ৰীবৰ সঁচা কথা মহারাজ
প্ৰিয়ৱতৰ পুত্ৰ মই নাম মোৰ সত্যব্ৰত মহাৰাজ আছে মোৰ ধৈৰ্যৰ সীমা পিতৃ বাক্য অনুসৰণ কৰি যাম মই কৰ্তব্য নিজৰ মহাৰাজ বাৰু বলক মন্দিৰৰ হৰি মন্দিৰত একান্ত মনে কৰোগৈ আৰাধনা দেৱ নাৰায়ণ বলক মহাৰাজ পিতা পিতা হে পিতা মোৰ দুখ কৰিব মঞ্চৰ আজি মোৰ ভুলতেই সমগ্ৰ বিশ্ব ব্ৰহ্মাণ্ড ধ্বংস হ'ব ধৰিলে পিতা মোক কৰিব ক্ষমা কুলঙ্গাৰ পুত্ৰ তই মোৰ পুত্ৰ হৈ এনে কুকৰ্মত লিপ্ত হলি তোৰ গৰ্ভত থকা গভীৰ হস্ত জ্ঞান তই ইয়ালৈকে ললি নাই নাই পিতা তোৰ দুটকীয়া গুণৰ বাবে মোৰ সৃষ্টি আজি ধ্বংস হ'ব ধৰিছে নাই নাই পিতা তই দেৱ সমাজত হৰি নাম লৈ মানি পুৰুষ হৈ ঘূৰি ফুৰা নাই পিতা তই মহা ভুল কৰিলি তই যি ভুল কৰিলি তাৰ কোনো ক্ষমা নাই পিতা আজি তোক মই উপযুক্ত শাস্তি কৰিম প্ৰদান নাই নাই পিতা পিতা পাখণ্ড তই মোৰ সন্মুখৰ পৰা পিতা মোৰ দুখ মই শতবাৰ কৰিছো স্বীকাৰ কিন্তু ইউতো এক কৰ্মৰ ফল কি কলি হয় পিতা সি কৰ্মফল হয় পিতা তই আহিছ মোক হস্ত জ্ঞান দিবলৈ মোৰ চাৰি পুত্ৰই মোৰ আদেশ পালন কৰি সাংসাৰিক হৈ কটাইছে জীৱন কিন্তু তোক মই বিবাহ কৰিবলৈ কোৱাত মোৰ কথা জ্ঞান কৰি নিজকেই জ্ঞানী বুলি দিছ পৰিচয় তই মহা ভুল কৰি আজি তোক মই ব্ৰহ্মহাপ কৰিম পিতা তোর সমস্ত হস্ত জ্ঞান লুপ্ত পিতা দৈত্য বংশত জন্ম লৈ বিবাহ পাশত আবদ্ধ হয় তিনি যুগ ধৰি মজ্জাত থাকিবি গৈ মুখের ব্রহ্ম নকল
করিব প্রদান হে পিতা আপনি তো এই সৃষ্টির অধিকার নিজ পুত্র বলি মুখ এবার কর ক্ষমা ক্ষমা নাই কুলঙ্গার পুত্র মোর হাপে তোকে করকে ভস্মীভূত পিতা লঘু দুখত দাদা কিয় এনেগুলো শাস্তি কৰিলা প্ৰদান আই। কিয় নহয় আই মূল অভিশাপ নহয় খণ্ডন পিতা আতর হোক পিতা কুলঙ্গার আতর হতই মোর সন্মুখৰ পিতা পিতা আজ তুমি মোর হাজার হাজার বছরের তপস্যার কারণের ফল নিবিক্ষতে ধূলিসাৎ করে দিলা দাদা হে প্রভু নারায়ণ হে প্রভু নারায়ণ দীপক বেরিকাত মাত্র এবার দিয়া গিদারি খর সুকিদের পিতৃ পুত্রক ব্রহ্ম করিলে ব্রদা ও পিতা তোমারই ব্রহ্ম খাপ বই গত কিরেই করে পালন কিন্তু মুখ উদ্ধারণ উপায় দিয়া পিতা কিন্তু মুখ উদ্ধারণ দিয়া উপায় হন পিতা তেন্তে পুত্র সত্য জগৎ বহ্নিমানে নামে রচা হই শতাধিক রমণীক বিবাহ করায় পিতা মোর সৃষ্টিক সুন্দর করি তুলিবে পিতা ত্রেতা জগৎ জগৎ বিভীষণ নামের জন্ম লই পিতা রক্ষক কুলত রক্ষক কন্যাক বিবাহ করায় মোর সৃষ্টিক সুন্দর করিবে তাপর জগৎ শকুনি নামের জন্ম লই ধর্ম অধর্ম নকরি বিচার কুরুক্ষেত্র সমৰৰ শেষত মুক্তি লভিবি পিতা আৰু কলিত তই পুনৰ শ্ৰৱণ কীৰ্তন কৰি তোৰ হেৰুৱা হস্ত জ্ঞান লাভ কৰিবি নাই পিতা মুখেরে ব্রহ্ম নকরিব মরা পিতা তোমার এই ব্রহ্ম মইল রুখির পথে দাদা কিন্তু পিতা আজ তুমি মুখ লঘুত ঘট গুরুতর কাজটি করিলা প্রদান সেইভাবেই চমুর বেরিকাত পুত্তর ব্রহ্মকাপ রুখির পথে আজ কন্ত তোমার বই ব্রহ্মকাপ করিল প্রদান তুমি চিরকাল এই মানবর পুচ্ছ হইরব পিতা আর কোন পিতা কোনদিন কোন কাল তোমার নাম নহব কোন মন্তস্বর নরদৌরী ব্রহ্ম নহই খন্দন নরদৌরী ব্রহ্ম নহই খন্দন নরদৌরী ব্রহ্ম নহই খন্দন ধরিবা
পিতা স্বর্গ পিতা হি পরম তপ পিতারি পৃথিবা পন্দে প্রিয়তে সবিবা দেবতা প্রিয়ন্তে সরিবা দেবতা সেয়া তুই কি করিলি পিতা পুত্র হয় পিতৃর শিৰত চাপি দিলি ব্ৰহ্ম হে প্ৰভু চোৱা চোৱা সৃষ্টিকৰ্তা ব্ৰহ্মাও আজি ব্ৰহ্ম আপতে হল চৰিত কিয় পিতা ব্ৰহ্মহত্যা কৰিলা প্ৰদান? মুড়ি ব্রহ্ম দহই খন্দ মুড়ি ব্রহ্ম দহই খন্দ প্রজাপতি প্রজাপতি এনেদৰে ভূমিত কিয় পৰি আছে আপুনি? দেৱৰ্ষি তোমাৰ বিন বাদ্য সকলো কিয় ভূমিত পৰি আছে? সেই প্ৰভু ভোলেনাথ সেই প্ৰভু দয়াল বিপদ মেৰিকাত মাত্ৰ এবাৰ দৰিকনে ধন্য কৰিলে নাৰদৰ জীৱন কিন্তু সব প্ৰভু কিদৰে পিতৃপুত্ৰক ব্ৰহ্ম কৰিলে প্ৰদান মই ৩ যুগ ধৰিকে মধ্য সাংসাৰিক জীৱন কৰিব লাগিব পালন সেই হেতু পুত্ৰয়ো পিতৃৰ শিৰত চাপি দিলে ব্ৰহ্ম মই চিৰদিন মানৱ সমাজত অপূজ্য হৈ নাই পিতা মোৰ নামত নহব মন্ত্ৰ উচ্চাৰণ প্ৰভু ভীষণ সাপত পতিত হলো আজি কিন্তু পিতা পুত্ৰ নে ব্ৰহ্ম শপত কিয় লিপ্ত হ'ব লগা হ'ল? বুজিছো এইবোৰ সকলো বিধিৰ বিধান। নহয় প্ৰভু মহাপ্ৰলয় সৃষ্টি হোৱাৰ আগত আমি নিজেই মহাপ্ৰলয়ৰ সূচনা কৰিছো। হওক প্ৰজাপতি দেৱঋষি নাৰদৰ ব্ৰহ্ম সাপ মই খণ্ডাব পাৰিম কিন্তু প্ৰজাপতি আপোনাৰ ব্ৰহ্ম সাপ চিৰদিন থাকিব ধৰা। এই অধম নারদে মহিষ বিধান কিন্তু প্ৰভু সেই দৈত্যই সকলো বেদ কষ্ট কৰণ কৰি লৈ গৈছে মহাপ্ৰলয়ত শিশু অতল সমুদ্ৰৰ গৰ্ভত ডুব গৈ থাকিব। প্ৰভু কৃপা কৰি নিধন কৰ দৈত্য উদ্ধাৰ কৰ বেদ কষ্ট হব পিতা অন্তিম বাৰৰ বাবে এই অধম পুত্ৰৰ পৰিপদ নকৰ জনগ্ৰহ অন্তিম বাৰৰ বাবে এই অধম পুত্ৰৰ পৰিপদ নকৰ জনগ্ৰহ
গুরুর বিষ্ণু গুরুদেবায় মহেশ্বরা গুরুর সাক্ষাৎ পরম ব্রহ্ম তস্मै শ্রী গুরবে নমঃ তস্मै শ্রী গুরবে নমঃ তস্मै শ্রী গুরবে নমো নমঃ পিতা প্ৰজাপতি আমাৰ সকলো চেষ্টা বিফল হ'ল সেই হয় দৈত্যে চাৰিবিধ কৰিলে হৰণ প্ৰভু মই বৰ মহাপাতকী আপোনালোকৰ কথা মই ৰাখিব নোৱাৰিলো মোক ক্ষমা কৰিব নহয় নহয় প্ৰজাপতি ইয়াত দুখ কাৰো নাই সকলো ভাগ্যৰ লিখন আমি বৰ্তমান বেদ শাস্ত্ৰ কেনেকৈ উদ্ধাৰ কৰিব পাৰো তাৰে চিন্তা কৰা উচিত ৰুদ্ৰ আৰু মই গৈছিলোঁ সত্যব্ৰতক পৰীক্ষা কৰিবৰ বাবে পিতা পুত্ৰৰ তৰ্ক শুনি এই স্থান পালোহি হোৱাৰ ঘটনা হৈ গ'ল তাক লৈ মন মাৰি থাকিব নালাগে প্ৰভু আজি আমাৰ মাজত ভাৰ্যা লক্ষ্মী নাই কিন্তু দেৱী সৰস্বতী এতিয়াও আমাৰ লগত আছে প্রভু মই অনুতপ্ত প্রভু মই অনুতপ্ত নহয় দেৱী ইয়াত দুখ কাৰো নাই সকলো ভাগ্যৰ লেখন হে দেৱী সৰস্বতী দেৱঋষি নাৰদৰ বিন বাদ্য আজি হন্তে তুমি কৰিবা ধাৰণ জগতৰ আগত বিনা পানী ৰূপে হলা পৰিচিত বলক ৰুদ্ৰ বলক প্ৰভু বলাই দুখ নকৰিব আরে প্রবেশ অভর্মাজে রানী মায়াবতী স্থলিয়া নানা চিন্তা করি আরে ধীরে ধীরে চলিয়া মানসী করি আরে এই মতে পয়লা গয়া অভার ভিতর
অজানতি হঠাতে পাও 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 শক্ষ লৰিছে খখনে কিবা যেন অমংগলৰ আগ জাননী এয়া হোৱা দিনত দিনতে শিয়ালে কুকুৰ ফুৰে অৰ্তনাদ কৰিব লাগিছে নিশ্চয় কিবা ৰাজ্যত কিবা অমংগলৰ আগজাননী এয়া যাওঁ মই পলম নকৰি স্বামীৰ ওচৰলৈ যাওঁ মন্ত্ৰীবৰ মহাৰাজ দিনক দিনে পৃথিৱীখন অধৰ্মৰ ফালে গতি কৰিব ধৰিছে মহাৰাজ নিতে নতুন ঘটনা প্ৰবাহে চাৰিওফালৰ পৰা গ্ৰাস কৰি আহিব ধৰিছে অনাবৃষ্টি বিনামেঘে বজ্ৰপাত এইবিলাকৰ কিবা কাৰণ ভাবি পাইছেনে মন্ত্ৰীবৰ কোনোবাই যেন মোক কয় কাণে কাণে সত্যবাদী তোৰ ৰাজ্যৰ ধ্বংস হবলৈ বেছি সময় নাই সঁচা কথা মহাৰাজ চতুৰ্দিশে আজি কেৱলে হাহাকাৰ ধ্বনি শুনিবলৈ পোৱা গৈছে হৰি মন্দিৰৰ টবাকা নিজে বাজি উঠিছে মহাৰাজ এয়া যেন কিবা বিপদৰ আগে জাননীহে দিন ৰাতি একাকাৰ কৰি ৰাজ্যৰ চাৰিওফালে প্ৰদক্ষিণ কৰি মই ৰাজ্যৰ কৰিছো মহাৰাজ তথাপিও সকলোৱে মনত এটা ভাৱ হৈছে উদয় কিবা যেন মহা প্ৰলয় হৈ পৃথিৱীখন গ্ৰাস কৰিব সেয়া শুনক মন্ত্ৰীবৰ দিন দুপৰতে কিদৰে শিয়ালবোৰে আৰাও দিব ধৰিছে চোৱা মন্ত্ৰীবৰ মন্দিৰৰ ধৰ্ম ধৈৰ্য ওপৰত শগুনবোৰে কিদৰে মাংস পিণ্ড লৈ টানা জোৰা কৰি ধৰ্ম মন্দিৰ একেবাৰে কলুষিত কৰি পেলাইছে মন্ত্ৰীবৰ এনেবোৰ বিপদৰ আগজাননী দেখিও প্ৰজাসকল কিয় নীৰৱ হৈ আছে মন্ত্ৰীবৰ মোক এটা উপায় দিয়ক মন্ত্ৰীবৰ উপায় দিয়ক মহাৰাজ শ্ৰী হৰিক আৰাধনা কৰাৰ বাহিৰে অন্য উপায় নাই গতিকে মহাৰাজ অনতি পলমে একে মহাযজ্ঞৰ আয়োজন কৰা হোক মহাযজ্ঞ মহাৰাজ মহাযজ্ঞ এনে অমংগলৰ সময়তে মহাযজ্ঞ মই কেনেকৈ সমাধা কৰিম আৰু এই যজ্ঞলৈ আহি পাবা কোন মহাৰাজৰ জয় হওক মহাৰাজৰ জয় হওক মহাৰাজৰ জয় হওক কোন আপোনালোকে
দেখার সুন্দর ব্রাহ্মণ যেন মোৰ হয় অনুভৱ দয়া কৰি এখন কৰক গ্ৰহণ মহাৰাজ এই আসন গ্ৰহণ কৰিবলৈ আমাৰ ওচৰত সময়কণ একেবাৰে তাকৰ মহাৰাজ আমি বৰ বিপদত পৰি আপোনাৰ কাষ চাপিছো আমাক বাৰু এই বিপদৰ পৰা আপুনি উদ্ধাৰ কৰিব পাৰিবনে হে ৰিজবৰ মহাৰাজ মই একো বুজিব পৰা নাই চাৰিওফালে কেৱল বিপদৰে আগজাননী দেখি মই একেবাৰে দিশহাৰা হৈ পৰিছো মহাপ্ৰলয় মহাৰাজ পৃথিৱীত মহাপ্ৰলয় আৰম্ভ হৈছে তাৰ ফলস্বৰূপে দেশত মাৰি মৰক অকাল দুৰ্ভিক্ষই দেখা দিছে প্ৰজাৰ মনত মহাৰাজ অকণো শান্তি নোহোৱা হৈছে সেইবাবে মহাৰাজ আমি এক মহাযজ্ঞৰ কৰিছিলোঁ আৰু আয়োজন কৰিবলৈ লওঁতে মহাযজ্ঞ লাগিল নহয় অথন্তৰ জল দেৱতা উঠিল হুংকাৰ তুলি বোলে মহাৰাজে এটি বস্তু জলত নিক্ষেপ কৰিলেহে আমাৰ যজ্ঞ সম্পাদন কৰিব পৰা যাব গতিকে মহাৰাজ আমি ততালিকে আপোনাৰ কাষ চাপিছোঁ হে ৰিজবৰ আপোনালোকে যজ্ঞৰ আৰম্ভ কৰক মোৰ ৰাজ্যৰ উপকাৰৰ কাৰণে আপোনালোকে যজ্ঞ পাতিব গতিকে যি দানেই নহওক মুক্ত হস্তে মই কৰিম প্ৰদান কিন্তু মহাৰাজ দান দিবলৈ ওলোৱাৰ আগতে আপুনি প্ৰতিজ্ঞাবদ্ধ হ'ব লাগিব প্ৰতিজ্ঞাবদ্ধ হয় মহাৰাজ প্ৰতিজ্ঞাবদ্ধ মহাৰাজ ৰাজ্যৰ এই অমংগলৰ সময়তে আপুনি ভাবি চিন্তিহে প্ৰতিজ্ঞাবদ্ধ হ'ব নহ'লে পাছতে বিপদত পৰি হাহাকাৰ কৰিব লাগিব মন্ত্ৰীবৰ মহাৰাজ দেশৰ চাৰিওফালে ঘোৰ মহাপ্ৰলয়ে আগুৰি ধৰিছে বিপদ খণ্ডন কৰিবৰ বাবে ঋষি মুনিসকলে মহাযজ্ঞ আৰম্ভ কৰিব খুজিছে সত্যবত দানী ৰজা বুলি জগতে জানে তেনেস্থলতে ব্ৰাহ্মণসকলক মই কিনোদৰে কৰোঁ বিমুখ সেয়েহে কৈছো মহাৰাজ সকলো আগে পিছ চাইহে আপুনি প্ৰতিজ্ঞাবদ্ধ হওক মহাৰাজ আমাৰ যজ্ঞক্ষণ পাৰ হৈ গ'লে দানৰ কোনো প্ৰয়োজন নাথাকিব দান দিব পাৰিবনে নোৱাৰে যথাযথভাৱে আমাক প্ৰতিশ্ৰুতি দিয়ক হে ৰিজবৰ সত্যবত ইমান দুৰ্বল নহয় যে ব্ৰাহ্মণকে বিমুখ কৰিব সত্যতে ব্ৰতী হৈ থকাৰ বাবে স্বয়ং ভগৱানে মোকেই পৃথিৱীৰ শ্ৰেষ্ঠ ৰাজেশ্বৰ বুলি স্বীকাৰ কৰি এই জম্বুদ্বীপ দিছিল উপহাৰ গতিকে মই কোনো দানলৈ আৰু প্ৰতিজ্ঞাবদ্ধ হ'বলৈ নকৰোঁ ভয় তেন্তে মহাৰাজ প্ৰতিজ্ঞাবদ্ধ হওক যাতে কোনো কাৰণত আপুনি প্ৰতিজ্ঞাৰ পৰা বিচলিত নহয় মহাৰাজ মোক কোনো বাধা নিদিব মন্ত্ৰী হে ৰিজবৰ আজি মই চন্দ্ৰ সূৰ্য সাক্ষী কৰি কৰিছো প্ৰতিজ্ঞা ৰাজ্যৰ ধন জন ঐশ্বৰ্য বিভূতি যদি নিজ প্ৰাণ দিব লাগে তথাপিতো এই সত্যবতে প্ৰতিজ্ঞা ভংগ নকৰে ধন্য মহাৰাজ এতিয়া আমাৰ দানৰ কথা শুনক জল দেৱতাৰ নিৰ্দেশ অনুক্ৰমে এগৰাকী ৰাজগুণ সম্পন্ন সুন্দৰী নাৰী জলত নিক্ষেপ কৰিব লাগে এগৰাকী নাৰী হয় মহাৰাজ এগৰাকী নাৰী আৰু সেইবাবে আমি এই ৰাজ্যৰ ৰাজমহাৰথী অৰ্থাৎ আপোনাৰ মহাৰাণীক দান হিচাপে বিচাৰি আহিছো আপুনি মহাৰাজ প্ৰতিজ্ঞাৰ কথা মনত ৰাখি আমাক অপকাৰে দান কৰক হে ব্ৰাহ্মণ কিয় মোক অথাই সাগৰত ডুবাই মাৰিব খুজিছে ৰাজ্যৰ ৰাজৰাণীক জলত নিক্ষেপ কৰিবলৈ দান দিব লাগে নাই ব্ৰাহ্মণ তেনে দান ভিক্ষা নকৰিব মোক যদিও মই প্ৰতিজ্ঞাবদ্ধ তাৰ পৰিৱৰ্তে অন্য দান কৰক গ্ৰহণ ৰাজ্যৰ ধন জন ঐশ্বৰ্য বিভূতি যদি নিজ প্ৰাণ দিব লাগে দিম বিসৰ্জন তথাপিও
তথাপিও এই ৰাজ্যৰ ৰাজৰাণী মোৰ বুকুৰ পৰা কাহিলৈ নাযাব দিছবৰ মোক ক্ষমা কৰ নাই নাই মহাৰাজ, আমাক অন্য দানৰ নাই প্ৰয়োজন। আৰু মনত ৰাখক মহাৰাজ, আপুনি এতিয়া প্ৰতিজ্ঞাবদ্ধ, গতিকে প্ৰতিজ্ঞা ৰক্ষা কৰি আমাক দান দিয়ক, নতু আমাক বিদায় দিয়ক মহাৰাজ। মহাৰাজ, মই আপোনাকে আগতেই কৈছিলো যে সকলো ভাবি চিন্তিহে প্ৰতিজ্ঞাবদ্ধ হওক। ইহঁতে কোনো ব্ৰাহ্মণ নহয়, চালনাকাৰী দানৱে। চালনা কৰি আপোনাকে বিপদত পেলাব খুজিছে। মহাৰাজে আদেশ কৰক, ইহঁতকে বন্দী কৰি ৰাখো অন্ধ কাৰাগাৰত। মোক চম্ভালি কথা ক'ব মন্ত্ৰীবৰ। আমি ইমান ভয়াতুৰ ব্ৰাহ্মণ নহয়, অস্ত্ৰ চালনা কৰিব আমিও জানো। আৰু বন্ধু, এখেতৰ দৰে এজন বৃদ্ধ মন্ত্ৰীয়ে আমাক বান্ধি ৰাখিব পাৰিব? নোৱাৰা মন্ত্ৰী, আমাক বান্ধি ৰাখিব নোৱাৰা। মহাৰাজ, ক্ষান্ত হোৱা মন্ত্ৰীবৰ, অভাৱত নহবা উত্তেজিত। মহাৰাজ, নহবা উত্তেজিত। মহাৰাজ, দান দিব নে নিদিয়ে যথাযথভাৱে উত্তৰ দিয়ক মহাৰাজ। আমি ইয়াত আৰু এক পলম কৰিব নোৱাৰো। আমাৰ যজ্ঞক্ষণ পাৰ হৈ গৈ আছে। আপুনি মহাৰাজ প্ৰতিজ্ঞাবদ্ধ, প্ৰতিজ্ঞা পালন কৰিব নে নকৰে উত্তৰ দিয়ক মহাৰাজ। মহাৰাজৰ হৈ মই তোমালোককে শুনালো আদেশ। মহাৰাজে কদাপিতো প্ৰতিজ্ঞা পালন নকৰে। মহাৰাজ, মন্ত্ৰীৰ মতামতে আপোনাৰ শেষ মত নেকি? হে দিছবৰ, মোক ভাবিবলৈ দিয়ক। ৰাজ্যৰ এনে অমংগলৰ মুহূৰ্তত ৰাজ্যৰ ধৰণী স্বৰূপ প্ৰজাৰ ৰাজমাতা ৰাজলক্ষ্মীক কোনোহতে মই কৰো পৰিত্ৰাণ। মহাৰাজ, এই পত্ৰ যেতিয়া প্ৰজাবিলাকে শুনিবলৈ পাব, তেতিয়া মোক তোৰ বুলি অবিবেচক ৰজা বুলি বাক্যৰ পানেৰে থকা হৰকা কৰিব। মহাৰাজ, মোক এটা উপায় দিয়ক দিজব। মহাৰাজ, আপোনাৰ কোনো বক্তব্য শুনিবলৈ আমাৰ ধৈৰ্য নাই। আপুনি মহাৰাজ প্ৰতিজ্ঞাবদ্ধ, প্ৰতিজ্ঞা পালন কৰিব নে প্ৰতিজ্ঞা ভংগ কৰাৰ ফলত নৰকত পচি মৰিব? উত্তৰ দিয়ক মহাৰাজ। হে দিছবৰ, ৰজাময় সত্যব্ৰতী, মই আজি প্ৰতিজ্ঞাবদ্ধ। মই প্ৰতিজ্ঞা ৰাখিম দিছবৰ। মহাৰাজ, মোৰ প্ৰতিজ্ঞা একটিলো মই হেৰফেৰ হবলৈ নিদিওঁ দিছবৰ। মহাৰাজ, মই প্ৰতিজ্ঞা ৰাখিম দিছবৰ। মহাৰাজ, মন্ত্ৰীবৰ, মহাৰাজ, ৰাজৰাণীকে ৰাজসভালৈ মাতি অনাগৈ। নাই নাই মহাৰাজ, মই কিদৰে ৰাজৰাণীকে লৈ আনোগৈ? নাই মহাৰাজ। মন্ত্ৰীবৰ, মোক তুমি প্ৰশ্ন নকৰিবা। তুমি সত্যৱতী মহামন্ত্ৰী, ৰজাৰ আদেশ আতহিৰে পালন কৰিবই লাগিব। মন্ত্ৰীবৰ, মহাৰাজ, মন্ত্ৰীবৰ, মহাৰাজ,
নকৰিবা সত্যৱতৰে ভাগ্য চক্ৰ আজি নিয়তিৰ কৰাল কাহত পৰি অকালতে ডুব গ'ল চিৰদিনলৈ মহাৰাজ যোৱামন্ত্ৰী মই নকৰিব পলম ৰাশি ৰাণীক ৰাজসভালৈ মাতি অনাগৈ ভাল মহাৰাজ ধন্য ধন্য মহারাজ এই জগতত চন্দ্র সূর্য থাকে মানে আপনার এই দানৰ মহিমা অবিরতভাবে হব প্রসার মহারাজ মহারাজ অসমত যে মোক ৰাজসভালৈ মাতি পঠালে কওক মহাৰাজ এই কি মহাৰাজ আপোনাৰ কি হৈছে আপুনি আপুনি মানে উত্তাল হৈছে কিয় মন্ত্ৰী ডাঙৰীয়া মহাৰাজৰ কি হৈছে মন্ত্ৰী ডাঙৰীয়া ৰাণী পদাৰ্থ ৰজা মই যিমান পাৰে সিমান অভিশাপ দি মোক ভস্ম কৰা আপোনাৰ কি হৈছে আপুনি আপুনি ইমানে উত্তাল হৈছে কিয় আৰু আৰু এই দুজন ব্ৰাহ্মণে ইয়াতে অপেক্ষা কৰি আছে কিয় মহাপাতকী মই আজি মই এই ৰাজ্যৰ ৰাণীক বিসৰ্জন দিবলৈ ওলাইছো যদি পাৰা মোক হাতী ভস্ম কৰা ৰাণী ভস্ম কৰা মই যে আজি সত্যত আবদ্ধ মহাৰাজ বিসৰ্জিবলৈ ওলাইছে মোক দুখ নকৰিব মহাৰাজ আপুনি যেতিয়া প্ৰতিজ্ঞাত আবদ্ধ তেনেহ'লে আপোনাৰ প্ৰতিজ্ঞা ভংগ কৰি আপোনাক মই মহাপাপত লিপ্ত হ'ব দিব নোৱাৰো কদাপিতো মহাৰাণী মহাৰাজে কথাটো ক'বলৈ অকণমান সংকোচ কৰিছে সেইবাবে আমি কওঁ শুনক মহাৰাজৰ প্ৰতিজ্ঞা আজি আপোনাৰ ওপৰত আপুনি যদি মহাৰাজৰ প্ৰতিজ্ঞা ৰক্ষা কৰাব পাৰে মহাৰাজ মহাপাপত লিপ্ত হোৱাৰ পৰা মুক্তি পাব এনে কি বিচাৰিলে ধন সোণ ঐশ্বৰ্য বিভূতি নাই নাই ৰাণী সেইবোৰ একোৱেই নহয় আচলতে এই পৃথিৱীত শনিৰ কুপদৃষ্টি পৰিছে আৰু কুপদৃষ্টিৰ পৰা ৰক্ষা কৰিবলৈ সমুদ্ৰৰ পাৰত আমি এক মহাযজ্ঞৰ কৰিছিলোঁ আয়োজন আৰু যজ্ঞ আৰম্ভ কৰিবলৈ লওঁতেই লাগিল অথন্তৰ জল দেৱতা উঠিল হুংকাৰ তুলি বোলে ৰাজগুণ সম্পন্ন এগৰাকী সুন্দৰী নাৰী জলত নিক্ষেপ কৰিলেহে আমাৰ যজ্ঞ সম্পাদন কৰিব পৰা যাব আৰু সেয়েহে আমি এই ৰাজ্যৰ ৰাজ ৰাণীক জলত নিক্ষেপ কৰিবলৈ বিচাৰি আহিলোঁ আৰু মহাৰাজ এতিয়া প্ৰতিজ্ঞাবদ্ধ আৰু প্ৰতিজ্ঞা পালন কৰিবলৈ মহাৰাজ অপাৰগ হৈছে গতিকে আপুনি প্ৰতিজ্ঞা ৰক্ষা কৰিবলৈ ৰজাক সহায় কৰক মহাৰাজ ৰাণী আপোনাৰ প্ৰতিজ্ঞা ভংগ কৰি আপুনি মহাপাপত লিপ্ত হ'ব নোৱাৰে কদাপিতো আপোনাৰ ওচৰত মোৰ কোনো স্বাৰ্থ নাই মহাৰাজ মোৰ প্ৰতি তুমি ইমান নিষ্ঠুৰ হ'ব পাৰিলা মহাৰাজ আমাৰ কিন্তু ক্ষণ পলম হৈ গৈছে আপুনি আপোনাৰ প্ৰতিজ্ঞা ৰাখিবনে নে আমি ব্ৰাহ্মণ ব্ৰহ্ম সাপ কৰিম
স্বামীৰ ওচৰত মোৰ কোনো চৰ্ত নাই মন্ত্ৰীবৰ মহাৰাজক আপোনাৰ ওচৰতে অৰ্পণ কৰিলোঁ ৰাজ্যৰ ৰাজলক্ষ্মী যেতিয়া নাই তেন্তে ৰাজ্যতে অমংগলে দেখা দিয়াটো নিশ্চিত নহয় মন্ত্ৰী ডাঙৰীয়া অমংগল নহয় নিশ্চয় নিশ্চয় ৰাজ্যলৈ সুখ উভতি আহিব এতিয়া মহাৰাজ এই অভাগিনীয়ে মাগিছো বিদায় আহক মহাৰাণী যাত্ৰা আৰম্ভ কৰিব লাগে মহাৰাণী ৰাজনো যাব লাগিব আমাৰ লগত তেওঁ নিজে ফুল চন্দন তুলসী দি আপোনাৰ জলত নিক্ষেপ কৰিব লাগিব আমি মাত্ৰ মন্ত্ৰহে উচ্চাৰণ কৰিম নাই দ্বিজবৰ নিজ হাতে নিজ পত্নীক মই জলত নিক্ষেপ কৰিব কদাপি নোৱাৰো দ্বিজবৰ কদাপি নোৱাৰো মন্ত্ৰী মহাৰাজ সত্যৱতৰ ভাগ্য চক্ৰ আজি নিহতিৰ কৰাল গ্ৰাসত মহাৰাজ ডুব গ'ল অকালতে মহাৰাজ নিশ্চয় নিশ্চয় মন্ত্ৰীবৰ ৰাণীৰ লগতে মোৰো মৃত্যু হ'ব হে মন্ত্ৰীবৰ মহাৰাজ আজিৰ পৰা এই ৰাজ্যৰ তোমাৰ ওপৰত মই কৰিছো অৰ্পণ মহাৰাজ তোমাৰ ওপৰত মই কৰিছো অৰ্পণ মন্ত্ৰীবৰ আহক মহাৰাজ মোৰ পলম হৈছে যাত্ৰা আৰম্ভ কৰিব লাগে আহক মহাৰাজ ধরি প্রভু ধৈরায় তার দেখা দেখা সর্বজ নিরাই সর ধরি প্রভু
র র লীলা ও আরে মাঝে ডাকি হরি হরি ভোলা ও রে মৎস্য কুর্ম নরসিংহ বামন রঘুরাম করু প্রণাম তজু করু প্রণাম চলি যাই হয়তো ব্রত করিব স্নান হরিহে সূর্যায় নমঃ। হে সূর্য দেৱতা, হে মহাদেৱৰ শিৰৰ ভূষণ, চন্দ্ৰ বায়ু বৰুণ অগ্নি সকলোকে কৰিছো মই সহস্ৰ প্ৰণাম। হে প্ৰভু, মোক যেন এই মহাপ্ৰলয়ৰ সংকটৰ পৰা ৰক্ষা কৰে। হে জগতগুৰু ব্ৰহ্মা বিষ্ণু মহেশ্বৰ, মোৰ কৌটি কৌটি প্ৰণাম কৰিবা গ্ৰহণ। হে প্ৰভু, মোক ধন হন ঐশ্বৰ্য বিভূতি নালাগে একোকে, লাগে মাথো আপোনাৰ সেৱা। লাগে মাথো আপোনাৰ সেৱা, লাগে মাথো আপোনাৰ সেৱা, লাগে মাথো আপোনাৰ সেৱা। ইকি হাততেই উঠি আহিল ক্ষুদ্ৰ কাই মৎস্যভাগী। হে মৎস্য, যোৱা যোৱা, তুমি আপোন মনেৰে জলত থাকাগৈ। ৰবা ৰবা ৰাজা সত্যব্ৰত, মোক পুনৰ সাগৰত এৰি নিদিবা। ডাঙৰ মৎস্যই মোক কৰিব ভক্ষণ। তুমি মোক তোমাৰ লগত লৈ ৰাজকাৰেঙত আতিথ্য প্ৰদান কৰা। তোমাৰ ইচ্ছাই পূৰণ হ'ব মৎস্য। মই তোমাক মোৰ কমল দলত ভৰাই লৈ যাম।
কিয়া আরে বুড়া রাম রাম হরি হে গ্রীব রূপে প্রভু দিলা দরি হর হরি দুষ্ট না শিব হে তু প্রভু গণ হরি রাম হরি বুলা নীর ধর ওয়ারে দুঃখে এরিগান কাম এরিগান হাম পাতক সারু কদাকি বুড়ারাম রাম পাতক সারু কদাকি বুড়ারাম রাম হে বৈশ্য দিনে দিনে তোমার আকার বাহি আহিছে সেয়ে মই তোমাকে হো সাগৰতে কৰিম নিক্ষেপ চোৱা মৎস্য থাকা তুমি আপোন মনে চোৱা মৎস্য চোৱা কি আশ্চর্য কি আশ্চর্য এনে অতিকায় মৎস্য এই বিশাল জলধারার মাজত আজিলৈকে মোৰ দৰ্শন হোৱা নাই এয়া মৎস্য হ'বই নোৱাৰে নিশ্চয় প্ৰভু নাৰায়ণে এই ৰূপ ধাৰণ কৰি মোক কৰিছে চালনা হে প্ৰভু ৰক্ষা কৰা দাসক তোমাৰ নমো নমো নাৰায়ণ ও গতিৰ গতি সংকটত দেখা দিয়া তুমি লক্ষ্মী পতি তুমি ব্রহ্মা তুমি বিষ্ণু তুমি মহেশ্বর সরাসর হে প্রভু কিয় আপুনি মৎস্যৰূপ ধাৰণ কৰিব লগা হ'ল শুনা হে মহাজ্ঞানী ৰাজা সত্যব্ৰত
আমি তোমাক আকৌ পৰীক্ষা কৰিলো মৎস্য ৰূপ ধাৰণ কৰি তোমাৰ সন্মুখত স্বয়ং মই দেৱ নাৰায়ণ হে প্ৰভু ৰাজন কিয় তুমি এই ৰূপ কৰিছা ধাৰণ শুনা ৰাজা সত্যব্ৰত আজি কাল ৰাত্ৰি আজি এই শেষ ৰাতিতেই মহাপ্ৰলয়ৰ হ'ব আৰম্ভণ চাৰিওফালে পানীয়ে গোটেই পৃথিৱী ডুবাই পেলাব কোনো কতো জীয়াই নাথাকিব আমি হয় দৈত্য নিধন কৰাৰ কৌশলেৰে ৰচনা কৰিছো সিয়েবে চাৰিবিধ হৰণ কৰি লৈ সাগৰৰ তলত ডুব মাৰি আছে তাক তাৰ একে আকৃতি প্ৰাণীয়ে নিধন কৰিব লাগিব গতিকে আমি তাক নিধন কৰি পুনৰ আমি মৎস্যৰূপ ধাৰণ কৰি চাৰিবিধ কৰিম উদ্ধাৰ হে প্ৰভু এই মহাপ্ৰলয়ত আমি কেনেদৰে জীয়াই থাকিম শুনা ৰাজা সত্যব্ৰত আমি তোমাৰ ওচৰলৈ এক বৃহৎ নৌকা পঠাই দিম তুমি তাতেই তৰু তৃণ পশু পক্ষী আৰু পাছৰ কল্পত স্বজন কৰিবৰ বাবে নৌকাত তুলি ল'বা এই মহাপ্ৰলয় মাত্ৰ 7 দিন 7 ৰাতি থাকিব তাৰ পাছত এই পৃথিৱী শান্ত হ'ব তাৰ পাছত তুমি আমি সকলোৱে আপোন কৰ্তব্যত হ'ব লাগিব ধাৱমান গতিকে বিপদত আমাক কৰিবা স্মৰণ আমি তোমাক উদ্ধাৰ কৰিম ভাল প্ৰভু তথাস্তু আমিও যাওঁ বেদ শাস্ত্ৰ উদ্ধাৰৰ উপায় ৰচনা কৰোঁ গন্তই কিয় তই মোৰ অৱকাৰ্যত ঘটাইছ ব্যাঘাত দাদা আঁতৰি যা নতুন নাপাবি নিষ্ঠাৰ ভয়দত্তৰ হাতে নিজে নারায়ণ জয় নারায়ণ বেশ যুদ্ধ করতই হরদত্ত হাতে আজি দৈত হ'ব বধ
বাজকি দাবা বাজখন বাজকি দাবা বাজখন বাজকি দাবা বাজখন বাজকি দাবা বাজখন বাজকুল তালা বাজকুল তালা ও নারায়ণের হাতে আজি ও নারায়ণের হাতে আজি ও নারায়ণের হাতে আজি দ্বৈত হব বধ দ্বৈত হইব বধ দেখা দেখা নর দেখো দেখা দেখা নর দেখো দেখা দেখো কোন ভয়ঙ্কর নিরন্তরে নহরে ডাকি নিরন্তরে নহরে ডাকি নিরন্তরে নহরে ডাকি নিরন্তরে নহরে ডাকি রাম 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 ও বাড়ি খানা গজেন ও বাড়ি খানা গজেন জহলয় হবর জহলয়ে জহলয় হবর জহলয়ে ও রাম হরি রাম হরি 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 রাম হরি কৃষ্ণ হরি ও রাম হরি কৃষ্ণ হরি উপর হে দুলানি রন্তরে দুলানি রন্তরে দুলানি রন্তরে দুলানি রন্তরে ধরিলে সমুদ্রে তু মার মঞ্চ কায়া মধুরিলে সমুদ্রে তু মান মঞ্চ কায়া বহু কষ্টর মরণ বেদ শাস্ত্ৰ আমি কৰিলো উদ্ধাৰ যাওঁ এবে ব্ৰহ্মাদেৱকে ই বেদ শাস্ত্ৰ আমি কৰোগৈ অৰ্পণ আনন্দিত মনে চলে হরি আনন্দিত মনে চলে আনন্দিত মনে চলে আনন্দিত মনে চলে দেব নারায়ণ দেব নারায়ণ
দেখা দেখা হরি ভজনে ও হরি দেখা দেখা হরি ভজনে ও হরি দেখা দেখা হরি ভজনে ও হরি দেখা দেখা হরি ভজনে পাত কষা রুক ডাকি ও হরি পাত কষা রুক ডাকি পাত কষা রুক ডাকি পাত